हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं राজ্জাকের আপোনালোকে চাইছে আৰজিত কি টিউটোৰিয়েল আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে ভেঞ্চাৰ স্কুলৰ শেহতীয়া খবৰৰ বিষয়ে হয় ফ্ৰেন্ড ইস্যুডে ড্ৰপ পোষ্ট সেইবিলাকৰ লৈ কি ক'লে বিধান সভাত আকৌ তো আপোনালোকৰ সন্মুখত আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব তো ফ্ৰেন্ড আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ হয় ফ্ৰেন্ড আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু কি কৈছে নতুন খবৰ সেই খবৰখিনি আপোনালোকে নিজে শুনক আমি এটা অডিও ক্লিপস আপোনালোকক দি আছো তো ফ্রেন্ড আহক আজিৰ ভিডিওটো আৰম্ভ কৰো দিয়া হৈছে দৰকাৰ আছে মন্ত্ৰী মহোদয় আজি স্বীকাৰ কৰিছে আজি বিদ্যালয়বিলাকৰ অৱস্থা শিক্ষক নাই প্ৰায় আলোচনা এইবিলাক হৈ আছে হাই স্কুল এমই স্কুল কলেজৰ পৰা আৰম্ভ কৰি বিভিন্ন পোষ্ট খালি বছৰ খালি হৈ আছে পদবিলাক পূৰণ কৰাৰ কাৰণে পদক্ষেপ লৈ আছে তাৰ মাজত খালি হৈ আছে এনেকৈ যদি খালি থাকে শিক্ষাৰ আমাৰ যেটো মানদণ্ড এটো কিন্তু উন্নত নহব মাননীয় মহোদয় মই এই ক্ষেত্ৰত ক'ব বিচাৰিম মাননীয় মন্ত্ৰী মহোদয় বাজেটত আনিছে ভেঞ্চাৰ স্কুলৰ কথা আৰু ভেঞ্চাৰ স্কুলৰ কথা আমি যেতিয়া পাতো তেতিয়া কয় যে ছাত্ৰসকলৰ কাৰণে চিন্তা কৰক এই শিক্ষকসকলৰ কাৰণে নহয় মাননীয় মহোদয় শিক্ষকসকলৰ কাৰণে নহয় আমি ছাত্ৰসকলৰ কাৰণে কৈছো শিক্ষক তো ছাত্ৰৰ কাৰণে যদি শিক্ষকৰ পোষ্ট প্ৰভিন্সিয়েলাইজ নহয় শিক্ষক যদি নিযুক্তি দিয়া নহয় তেতিয়া হলে ছাত্ৰ শিক্ষা ক'ত ভাল হ'ব গতিকে এইখিনি কথা আল্টিমেটলি আমি ছাত্ৰৰ কাৰণে কৈছো যিখিনি কলেজ 2000 মাননীয় মহোদয় 13ত লোৱা হ'ল তাতে এতিয়া এখন কলেজত যদি 30 জন শিক্ষক আছে 25 জনৰ পোষ্ট এতিয়ালৈকে প্ৰভিন্সিয়েলাইজ হোৱা নাই 20-22 জনৰ পোষ্ট এতিয়ালৈকে প্ৰভিন্সিয়েলাইজ হোৱা নাই কিছুমান আন্ডাৰ কোৱালিফাইড কিছুমান ডিসকোৱালিফাইড এনেকুৱা ধৰণৰ অৱস্থা হৈ আছে মাননীয় মহোদয় এই 2013 ৰ পৰা আজি 7 বছৰ এই কলেজবিলাকত ষ্টুডেন্ট আছে আমি তো তাত বেলেগ কলেজ পাতা নাই কিন্তু এই 20-22 জন শিক্ষকৰ পদ প্ৰভিন্সিয়েলাইজ নহল এই কলেজবিলাক কেনেকৈ চলি আছে তাৰ কাৰণে আমি বিশেষ গুৰুত্ব নিদিলো এতিয়া আপোনাৰ কলেজবিলাক তো পাতিছে গৈ 90 বা তেতিয়া প্ৰায় 20-22-25-28 বছৰ হৈ গ'ল লাষ্টত 2 বছৰ কিছুমানৰ 5 বছৰ চাকৰি আছে এই সময়ত এক্টৰ দোহাই দি যদি আমি এই টিচাৰবিলাকৰ পদ প্ৰভিন্সিয়েলাইজ নকৰো তেতিয়াহ'লে 28 বছৰ যিজন ব্যক্তিয়ে চেক্ৰিফাইচ কৰিল এইজনৰ লগত মই ভাবো জাষ্টিস নকৰা নহব এই কাৰণে মই মাননীয় মন্ত্ৰী মহোদয় কম এই বিষয়ে যাতে বিশেষ দৃষ্টি দিয়ে ঠিক কলেজৰ আপোনাৰ মাননীয় মহোদয় 2011 ৰ যিটো এক্ট আছিল তাতে 30 জন ষ্টুডেন্ট কলেজত থাকিলে হ'ব ডিগ্ৰী সেকশনত এতিয়া দিছে প্ৰত্যেক ডিপাৰ্টমেন্টত সাবজেক্ট ওয়াইজ 15 ষ্টুডেন্ট এনৰোলমেন্ট থাকিব লাগিব এতিয়া ম্যাথছ আছে ইকোনমিক্স আছে আৰু কিছুমান ইংলিশ বা এনেকুৱা ধৰণৰ কিছুমান সাবজেক্ট আছে হিন্দী সংস্কৃত এইবিলাকত 30-15 জন প্ৰত্যেক সেমিষ্টাৰ ফাইনাল ইয়াৰত মেজৰত গৈ নাথাকিব পাৰে মাননীয় মহোদয় আলটিমেটলি গৈ যদি 2 জন শৰ্টেজ আছে সেইবিলাক পোষ্ট ড্ৰপ কৰা হৈছে যাতে 2013 যেতিয়া কলেজ প্ৰভিন্সিয়েলাইজ হল 11 এক্ট মতে এই এক্ট বাতিল হৈ আকৌ 17-18 এক্ট হল মাননীয় অধ্যক্ষ মহোদয় তেতিয়া কিন্তু এইটো নাছিল যে প্ৰত্যেক সাবজেক্ট ওয়াইজ 10-12 জন 15 জন ষ্টুডেন্ট লাগিব তেতিয়া যেতিয়া ল হল যে গোটেই কলেজত 30 জন থাকিলে হ'ব এতিয়াও যি পোষ্টবিলাক বাকি আছে মই ভাবো আগৰ এই ৰুল ফলো কৰি এই টিচাৰখিনিৰ পোষ্ট প্ৰভিন্সিয়েলাইজ কৰিব লাগে মাননীয় মহোদয় জুনিয়ৰ কলেজতো বহুত পোষ্ট 8টাকৈ পোষ্ট আগত লোৱা হৈছিল 10, 11, 12 নম্বৰলৈকে পোষ্ট আছে এনেকুৱা এনৰোলমেন্টৰ কাৰণে জুনিয়ৰ কলেজ বা হায়াৰ সেকেন্ডাৰী বিলাকত ম্যাথমেটিক্স বা ইকোনমিক্স বা অন্যান্য হিস্ট্রি সংস্কৃত হিন্দী এইবিলাক সাবজেক্ট এতিয়া ড্ৰপ হৈ আছে এইখিনি যাতে নহয় বিশেষ যাতে দৃষ্টি দিয়া হয় এইখিনি মই অনুৰোধ কৰিছো ঠিক হাই স্কুল এমই এলপি স্কুল বিলাকতে আছে এমই স্কুলৰ বিষয়ে মাননীয় মহোদয় এটা সমস্যা হৈ আছে ডেট অফ ইস্যু এতিয়া মই এমএ পাছ কৰিলো 2005ত সাৰ্টিফিকেট মই 2020ত যদি লৈছো মোৰ সাৰ্টিফিকেট 2020ত ইস্যু হ'ব মাননীয় মহোদয় কিন্তু পাছ কৰিছো 2005ত এতিয়া স্কুল আপোনাৰ 11-2005 বা 6 ৰ আগত রিকগনিশন কনকারেন্স পাব লাগে এটু পালে ডেট অফ ইস্যুটো 5 দিন বা এক মাহ পিছত কৰিল এই ডেট অফ ইস্যুটো আপোনাৰ এতিয়া ধৰি এই স্কুল পক্ষিনি বাদ দিয়া হৈছে মাননীয় মহোদয় গতিকে এমই স্কুলৰ ক্ষেত্ৰত যিসকলৰ 1-1-2006 কাট অফ ডেট আছিল ডেট অফ ইস্যু ডাঙৰ কথা নহয় ইস্যু কোনোবা যোৱা নাই লেটাৰটো ল'বলৈ পিছত গৈছে লেটাৰ ইস্যু পিছত হৈছে কিন্তু রিকগনিশন কিন্তু 1-1-2006 ৰ আগত হৈছে এই বিদ্যালয়খিনি যাতে মাননীয় মহোদয় কনসিডাৰ কৰা হয় মই এইখিনি ৰিকুৱেষ্ট কৰিছো ঠিক হাই স্কুলৰ এনেকুৱা বহুত টিচাৰৰ পোষ্ট এতিয়া যিখিনি ভেঞ্চাৰ স্কুলৰ কথা কৈছে পোষ্ট লৈছে আৰু ইমানখিনি পোষ্ট হ'ব যিসকলে আওতাৰ ভিতৰত নাই আৰু সেইসকলৰ প্ৰতি যাতে গুৰুত্ব দিয়া হয় মই অকল টিচাৰৰ কথা কোৱা নাই এই স্কুলবিলাক এই অঞ্চলবিলাকত মাইনাছ এই ভেঞ্চাৰ স্কুলখিনি মাননীয় মহোদয় আপুনি সেই অঞ্চলবিলাকত যাওক যে তাতে আমাৰ শিক্ষাৰ কি অৱস্থা আমি চৰকাৰৰ ফালৰ কি কৰিছো গতিকে এই ভেঞ্চাৰ স্কুলখিনিৰ এতিয়া যদি এনৰোলমেন্ট কম আছে টিচাৰখিনিৰ পোষ্ট প্ৰভিন্সিয়েলাইজ কৰি বেলেগ স্কুলত দিয়ক এমালগেশ্যনৰ কথা কৈছে সেইটো কৰক কিন্তু পোষ্টখিনি যাতে প্ৰভিন্সিয়েলাইজ কৰা হয় মাননীয় মহোদয় শিক্ষাৰ ওপৰত কৈছো মই